ব্রহ্মপুত্রর বুকুত জুবিন কার্গর নৌকা বিহার। এঘণ্টারও অধিক সময় ব্রহ্মপুত্রর বুকুত নৌকা বিহার করিলে জুবিনে। বগীবিলত জুবিনর এই নৌকা বিহার। ব্রহ্মপুত্রর নৈসর্গিক পরিবেশত অভিভূত জুবিন কার্গ। বগীবিলত জুবিনে মুকলি করিলে বৃহৎ কাঠৰ নাও কাঞ্চনজঙ্ঘা। দেশৰ ভিতৰতে হেনো সৰ্ববৃহৎ কাঠৰ এই নাওখন। এই নাওত আছে এখন ৰেষ্টুৰেণ্ট আৰু থকাৰ সুবিধা। অভিযন্তা অনুপম বৰদলৈয়ে কাঠৰ নাওখনৰ নাম থৈছে কাঞ্চনজঙ্ঘাটো। জুবিনৰ চিনেমাৰ নামেৰে নামাকৰণ কৰা নাওখন বগীবিলৰ পৰ্যটনৰ অন্যতম সংযোজন, কলে জুবিন গাৰ্গে। কাঞ্চনজঙ্ঘা ৰিভাৰ ক্ৰুইজ ৰেষ্টুৰেণ্ট আৰু মোৰ বন্ধু গৌতম, সি বহুত বছৰ বাহিৰত থাকি ঘূৰি আহি তাৰপিছত ইয়াত দুখন ধুনীয়া ধুনীয়া ফ্লটিং ৰেষ্টুৰেণ্ট বনাইছে। দেখি খুব ভাল লাগিছে। একদম বেলেগ ধৰণৰ এটা প্ৰচেষ্টা বগীবিলত এনেকুৱা এটা জেগা উলিয়াই দিছে মানুহৰ কাৰণে, মানুহৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে। মানুহ আহিব পাৰে, ইয়াত থাকিব পাৰে, খাব পাৰে, ঘূৰিব পাৰে। চ' মোৰ বহুত বহুত শুভকামনা জনালোঁ। আৰু নামটো দিছে কাঞ্চনজঙ্ঘা মোৰ চিনেমা, সেইটো কাৰণেও ভাল লাগিছে আৰু বৰ ধুনীয়াকৈ বনাইছে গোটেই বাঁহৰ, আপোনালোকে দেখিছে। কাঞ্চনজঙ্ঘা নৌকা সেৱা মুকলি কৰি স্পীড বটত উঠিল জুবিন গাৰ্গ। এইবাৰ ব্ৰহ্মপুত্ৰৰ বুকুত জুবিনৰ নৌকা বিহাৰ। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, DY 365।